ষড়যন্ত্ৰত বুলি কোনে ষড়যন্ত্ৰ কৰিছে? ৰাণা পকাকে ষড়যন্ত্ৰ কৰিছে ন? বাইদেউ সঁচা কথাটো কৈ দিয়ক এবাৰ, ষড়যন্ত্ৰত বুলি হৈছে কোনে ষড়যন্ত্ৰ কৰিছে? ৰাণা পকাকে ষড়যন্ত্ৰ কৰিছে ন? ষড়যন্ত্ৰত বুলি হৈছে কোনে ষড়যন্ত্ৰ কৰিছে? ৰাণা পকাকে ষড়যন্ত্ৰ কৰিছে ন? বাইদেউ সঁচা কথাটো কৈ দিয়ক এবাৰ, ষড়যন্ত্ৰত বুলি হৈছে কোনে ষড়যন্ত্ৰ কৰিছে? ৰাণা পকাকে ষড়যন্ত্ৰ কৰিছে ন? ষড়যন্ত্ৰত বুলি হৈছে কোনে ষড়যন্ত্ৰ কৰিছে? ৰাণা পকাকে ষড়যন্ত্ৰ কৰিছে ন?